Rajya Sarkare jari kora notun SOP-k loi itimadhye kichu protikriya srishti hoise bishekho antozila jatayatar khetrot karon antozila jatayatar khetrot jehetu jatribahi basomu cholacholor khetrot etiao bondho rakha hoise kebol matro byaktigoto bahonhe cholachol koribo paribo ene dhoronor je nirdeshona ase tar pisote etia bishekoi bas chalok homu ba handyman hokol ba malik hokolor majot protikriya srishti hoise teoluk jothesto somossat ase aru logote ei bishoytu sandarbhot teoluke punor ebar sarkarok bhabi sabole onurodh janaise কেবাঠাই পৰা যেতিয়া আমালে খবৰ আহিছে আমি আইএছবিটি আছে উৎপল উৎপলে আমাক জনাব ঠিক সমান্তৰালভাৱে গৌতম এজুহাটৰ পৰা জনাব নতুন এছবি ঘোষণা হৈছে আৰু কোভিড 19 পৰিস্থিতিৰ বাবে যে আন্তঃজিলা যে যাতায়াতৰ ক্ষেত্ৰত কিছু কিতিলতা আনিলেও বিশেষকৈ যাত্ৰীবাহী বাছসমূহৰ চলাচল বৰ্তমানো বন্ধ হৈ আছে আৰু ইয়াকলে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিশেষকৈ যিসকল যাত্ৰীবাহী বাছ বা ট্ৰেভেলাৰ বা তেনেধৰণৰ যাত্ৰীবাহী বাহন সমূহৰ যিসমূহ গৰাকী আছে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু চৰকাৰক আহ্বান জনাব বিচাৰিছে যে তেওঁলোকৰ প্ৰতি কিছু পৰিস্থিতি দিব লাগে তেওঁলোকৰ যি লোকচান হৈছে কোভিড 19 পৰিস্থিতিৰ সময়ছোৱাত সেই সন্দৰ্ভত চৰকাৰে বিষয়টো বিবেচনা কৰিব লাগে কিয়নো ব্যাপক লোকচানৰ সন্মুখীন হৈছে তেওঁলোকে আমাক জানিবলৈ দিছে আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এইসকল লোকৰ পৰা যোৰহাটৰ যে কেনেধৰণে তেওঁ সন্মুখীন হৈছে মই জানিবলৈ চেষ্টা কৰিম যে দাদা আপোনাৰ পৰা জানিব বিচাৰিম যে কি ক'ব এই নতুন এছঅপি পাছতো আপোনালোকক কিন্তু এতিয়াও আন্তঃজিলা যিসমূহ বাছৰ চলাচল বন্ধ আছে হয় এতিয়াতো আমাৰ চাৰে তিনিমান ধৰি বন্ধ হৈ আছে গাড়ীটো এয়া চাৰে তিনিমান ধৰি বেটেৰী গৈছে আপোনাৰ টায়াৰ বেয়া হৈছে গাড়ীখনৰ মেকানিকেলি বহুতখিনি ডিফেক্ট হৈ গৈছে আৰু প্ৰিমিয়ামটো দিবই পৰা নাই আৰু ৰ' টেক্স ইঞ্চুৰেঞ্চ গাড়ী স্থাপকে তেনেকৈ সহায় কৰিব পৰা নাই আমাৰ নিজৰে অৱস্থা বেয়া এতিয়া সেইটো কাৰণে চৰকাৰ কোনো কৈছোঁ বা ট্ৰেইন চলিছে বা ফ্লাইট চলিছে আমাকো এইটো হিচাপত চব চলা সুবিধা কৰি দিয়ক হয় হয় ধন্যবাদ জনাইছোঁ দাদা কি কি ক'ব দাদা ক'বলৈ মানে এইটোৱে ক'ব বিচাৰিছোঁ যে চৰকাৰে আমাৰ বাছ ইণ্ডাষ্ট্ৰীৰ প্ৰতি অকণমান মনোযোগ দিয়ক আৰু যেনেকৈ ট্ৰেইন ফ্লাইট সকলো চলি আছে তেনেকৈ বাছখিনিও চলিবলৈ সুবিধা কৰি দি আমাৰ লগতে অসমৰ প্ৰায় এই ইণ্ডাষ্ট্ৰীটোৰ লগত দৈনিক 50,000 মানুহ জড়িত হৈ আছে সকলোকে দুবেলা দুমাঠি ভাত খাই জীয়াই থাকিবলৈ অনুপ্ৰেৰণা দিয়ক এয়াই আমাৰ চৰকাৰৰ প্ৰতি কিমান টকা গৈছে আপোনালোকৰ এই সময়ছোৱাত লোকচান হৈছে দৈনিক প্ৰায় এখন বাছত বাৰ্ষিক আমাৰ প্ৰায় 2-2.5 লাখ টকা টেক্স আৰু ইঞ্চুৰেঞ্চৰ নামত ওলাই গৈছে আমাৰ হাতৰ পৰা আৰু দুবছৰত প্ৰায় এখন এখন বাছত 4 লাখমান টকা আমাৰ হাতৰ পৰা ওলাই গৈছে যিটো কোনো চৰকাৰে আমাক সাহাৰ্যও দিয়া নাই আৰু যাৰ বিনিময়ত আমি কোনো ৰেহাইও পোৱা নাই আৰু প্লাছ প্ৰিমিয়াম আমাৰ অনাদায় হৈ আছে যিটো বেংকত মাহিলি দিব লাগে সেই প্ৰিমিয়াম অনাদায় হৈ আছে বেংকে প্ৰতিদিনে আমালৈ ফোন কৰে যে অনাদায় পইচা দিবলৈ কিন্তু আমি দিব পৰা নাই কিন্তু বাছ যিহেতু চলা নাই ৰোড টেক্সটো আপোনালোকে দিব লগা হৈছে ৰোড টেক্স দিব লগা হৈছে চৰকাৰে কোনো আমাক ৰোড টেক্সৰ ৰেহাই দিয়া নাই খালি চৰকাৰে সময়টো দিছে আমাক ছেপ্টেম্বৰ মাহৰ 30 তাৰিখলৈকে ডেডলাইন তাৰ ভিতৰত আমি ৰোড টেক্স আদায় দিব লাগে কিন্তু কেৰেলা চেন্নাই তেনেকৈ 2-3খন ষ্টেটত ৰোড টেক্স ৰেহাই দিছে কিন্তু অসম চৰকাৰে সেইটো ক্ষেত্ৰত কোনো ৰেহাই দিয়া নাই বুলি আমি এতিয়ালৈকে জানিব পাৰিছোঁ হয় যিহেতু আমালৈ পৰিবহণ বিভাগৰ পৰা দৈনিক ৰোড টেক্স আদায় দিবলৈ ফোন কৰি আছে হয় ধন্যবাদ জনাইছোঁ আৰু লোক আছে মই জানিব চেষ্টা কৰিম তাৰ কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব কি কি ক'ব চৰকাৰে এটা আহ্বান জনাইছোঁ আহ্বানে কৰিব পাৰোঁ গতিকে আহ্বান জনাইছোঁ যে অতি সোনকালে তাৰমানে আমাৰ যিহেতু এই উদ্যোগটোৰ লগত অকল অসমীয়া মানুহখিনিয়ে জড়িত হৈ আছে শিক্ষিত অসমীয়া মানুহখিনি এই মানুহখিনি অন্তত জীয়াই থাকিবৰ কাৰণে এটা সুবিধা কৰি দিয়ক কাৰণ প্ৰত্যেকটো বছৰে যিটো ধৰণৰ ধৰক চাৰিমাহ আমাৰ বন্ধ কৰি গৈছে সেইটো ক্ষেত্ৰত থাকিবলৈ হ'লে আমি আমাৰ ল'ৰা ছোৱালীক আমি পোহপাল দিব